প্ৰাকৃতিক সম্পদ আৰু সৌন্দৰ্যৰ অপূৰ্ব সমাহাৰ এই অসম ৰাজ্য। অৰুণাচল প্ৰদেশ, ব্ৰহ্মদেশ, চীন দেশৰ চুবুৰীয়া, উজনি অসমৰ জিলাকেইখনত বাস কৰে মিচিংসকল। অৰুণাচলৰ পাহাৰত আদি জনজাতি হিচাপে পৰিচিত এই জাতিৰ লোকসকলক আমি ভৈয়ামত মিচিং বুলি কওঁ। নৈ পানীৰ সৈতে নিবিড়ভাৱে জড়িত এই সহজ সৰল মানুহবোৰৰ জীৱনবোৰ খেতি বাতি, মাছ মৰা, জীৱ জন্তুৰ প্ৰতিপালন লৈয়ে ব্যস্ত। আধুনিক জীৱনৰ পৰিৱৰ্তন আঁকোৱালি লৈছে যদিও মিচিং গাঁওবোৰত এতিয়াও সকলো পৰম্পৰাই দেখা যায়। প্ৰকৃতি আৰু পৰিৱেশৰ লগত সহবাস কৰি এওঁলোকে পুৰণি আৰু নতুনৰ মাজৰ পথ কিছুমান বাছি লৈছে। ধান খেতিয়েই মিচিংসকলৰ কৃষিৰ প্ৰধান উপাদান। এওঁলোকৰ মহিলাসকলে হেলাৰঙে পৰিয়ালৰ সকলো কাম কৰি সমাজলৈ প্ৰচুৰ অৰিহণা আগবঢ়ায়, সমাজ গঠনত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। কিন্তু তাৰ ভিতৰতে পৰিৱৰ্তনৰ জোৱাৰে লোকসকলক নচুৱাকৈ থকা নাই। এইখন ধেমাজি জিলাৰ জিয়াধল গাঁও। ৰাষ্ট্ৰীয় সাক্ষৰতা অভিযানে যেতিয়া দেশৰ লাখ লাখ মহিলাক আঁকোৱালি ল'লে, জিয়াধলৰ মহিলাসকলো পিছপৰি নাথাকিল। তাৰ ভিতৰতে ৰেণু দলে এগৰাকী এনে মহিলা যিয়ে ঘৰৰ সমস্ত দায়িত্ব নিয়াৰিকৈ পালন কৰাৰ পিছত অৱসৰৰ সকলো সময় সাক্ষৰতা অভিযানৰ নামত উচৰ্গা কৰে। ৰেণু দলে এগৰাকী সাক্ষৰ মিচিং মহিলাই নহয়, তেওঁ এগৰাকী সমৰ্পিত স্বেচ্ছাসেৱী প্ৰশিক্ষক। তেওঁৰ প্ৰচেষ্টাৰ বলতেই গাঁওবোৰলৈ শিক্ষাৰ এটা পৰিৱেশ আহিছে। উঠে বোলে উনৰ বোজা পিঠিত লৈ যাম, গছৰ তলত ঋষিয়ে বহি তপ জপ কৰে, পকা পকা পাতবোৰ এটি দুটি হৰে। জিয়াধলৰ বৃদ্ধ লোকসকলেও আজিকালি পঢ়াত মনোনিৱেশ কৰিছে। ডিঙি মেলি চাই ঐৰাৱতে ওলকত ওলকবি ঐ টেঙা খায়। শিশুহঁতে নিয়মিতভাৱে ঘৰত পঢ়িবলৈ লৈছে। গৰু ছাগলী, হৰিণা, ঘোঁৰা, মেকুৰী, বাঘ, কুকুৰ, লখনী, এৰা, কাই পাৰে পাৰে নহয় পৰে পৰে গাঁৱৰ পঢ়াশালীত ছাত্ৰ ছাত্ৰীৰ ভৰ্তিৰ হাৰ বৃদ্ধি পাইছে।
달라고 양포 안 갖고 나면 아무 양파도 빼야 까이 누다 먹어 롬나 글라랑코 실롱 글라이 구하네 롬나 글라랑코 롬나 롬나 양파 빼야 까이 누다 Sidong agot dong lesson do ngolo ko lesson dam porikan ma pahuda Mepahuda upojukt lesson nam kaidodem poraika korkora ortohin kintu mohila hokolor niyomit paddano kamot teo apus na kore korpo tirno mirnal pirki pittirin matti ratnavali jatna ratna Potni, Dang, Dedauri, Dalna. Sidahupa ko kahini ko ulung lubituna. Path aurai teo missing bhakat ki pathor mormo mohila hokolok horol bhabe bujai diye. Anabil anandot renur mon bhori uthe. গর্ভবতী মাতৃ আমুরামলক গুণে কাপ ডুব লাগি দাং কাপ ডুব লাগি দাং ডুবি কইল কাহিনী করি দিতু না খোপা কেবল করি লাগি পটিগারু রমা গৌরীর গরলই যাবলই উলা পটিকটা মিলব টানি কোনা দে মিলব টানি দেলা রমা বুঝি আনি দে রমা দে ন টানি গৌরী দেছি ন টানি আই হুকুম দপে গুদু না দে পটিগলা রমা গু গৌরী হুকুম দপে পাছত যাওতে রমাই গাতু বেয়া লগা বুলি পটিকক কলে পাঁচ দ পটিকগুলা রমা বুঝি দুটাক দয়াম পাঁচ টাইম ডক্ট বনা রমা বুল মলা আমা বিকা নামনা পটিক মা লুচি দু বনা আমুর দুটাক দম না বলে আখিয়ারাম তো এয়া বীণাপাণী বৰ্মন 1992 চনত আৰম্ভ হোৱা ৰাষ্ট্ৰীয় সাক্ষৰতা মিছনৰ জৰিয়তে বঙাইগাঁৱৰ দাংতল ব্লকৰ পৰা আত্মপ্ৰকাশ কৰি বৰ্তমান প্ৰচেষ্টা গোটৰ সমন্বয়ক শ্ৰীমতী বীণাপাণী বৰ্মনে শিক্ষাৰ প্ৰসাৰৰ লগে লগে সামাজিক সংস্কাৰৰ কামতো নিজকে প্ৰতিষ্ঠা কৰিছে জীয়াধলৰ নিচিনা ভিতৰুৱা অঞ্চললৈ তেওঁ হাঁহি হাঁহি সকলো প্ৰতিবন্ধক পাৰ কৰি অগ্ৰসৰ হয় কিছুদূৰ বাট কৰি বাই বাই কিছু পানীৰ মাজেৰে নাৱেৰে গৈ গাঁৱৰ ঘাটত উপস্থিত হয় আগ্ৰহেৰে বাট চাই থকা ৰেণু দলৰ লগত আৰম্ভ হয় নামনি অসমৰ বঙাইগাঁৱৰ পৰা অহা বীণাপাণীৰ যাত্ৰা গন্তব্যস্থল গাঁৱৰ গণচেতনা কেন্দ্ৰ য'ত তেওঁলোকলৈ অপেক্ষা কৰি আছে আন কেইবাগৰাকীও মহিলা কৰ্মীয়ে গাড়ী ভাড়া দিলে রাস্তা ভাল নহয়
অতি কম সময়ৰ ভিতৰতে বিনা পানী ৰেণু দলৰ পৰিয়ালৰ এগৰাকী সদস্য হৈ পৰে। মনটো বহুত ভাল লাগিল না? ভালে লাগিছিল। মানুহখিনি শিকিছে আৰু নতুনকৈ মানুহ ঘৰ হৈছে। কোনটো গোটে বেছি ভাল কাম কৰিছে বাৰু তোমাৰ? আমাৰ এতিয়াতো গোট ছটাই আছে, তাৰ ভিতৰত আমাৰ গোটটো মানে প্ৰচেষ্টা তিনিগৰীয়া। সেই গোটেই অলপ বেছি উন্নত হৈছে। ঋণ লৈছে ন? ঋণ গোটৰ মাজতে চলি আছে আৰু। ঋণ লৈছে কি বহুত কাম কৰিছে ন? দিন ৰাতিৰ মাজেৰে সময় বাগৰি যায়। ৰেণু বিনা পানীৰ কৰ্মব্যস্ত জীৱনত আৰু এটা নতুন দিনৰ আগমন হয়। শিলক প্ৰচেষ্টা গোট কৰ্মশালা চপগিনে প্ৰচেষ্টা গোট লগ মগ আগেৰ গেৰ জন কিৰাৰ অদক কৰ্মশালা চপগিনে মগ তাতয় আজন কিৰাৰ শিল নলুম প্ৰচেষ্টা গোট লগ দ ইংক কবিপম না বঙাইগাঁওক বাইদেউ গিলোঁ নলুম শিল প্ৰচেষ্টা গোট লগ দ ইংক ৰম আইয়ক কবিয়েপ নলু মংগাবলা তাত্ত কাম নাঙ লুপাৰোঁ। সন্মানিত আজি কৰ্মশালাৰ সভানেত্ৰী মহোদয়া প্ৰমুখ্যে উপস্থিত সমূহ প্ৰতিনিধিবৰ্গ, প্ৰথমে আপোনালোক সকলোলৈ মই নমস্কাৰ জনাইছোঁ। প্ৰচেষ্টা কেন্দ্ৰীয় সমিতিত প্ৰতিগৰাকী সদস্যই 10 টকাকৈ জমা দিব লাগে বছৰেকীয়া বৰঙণি বুলি, সেইটো চাগে আপোনালোকে দিছে। বছৰেকীয়া বৰঙণিৰ বাবদ গোটেই কি পাব? 1 নম্বৰ প্ৰপত্ৰ হয়, 2 নম্বৰ প্ৰপত্ৰ হয়নে, আৰু 1খনকৈ ব্যক্তিগত পাছবুক। এইখিনি বস্তু আমাক কেন্দ্ৰীয় সমিতিয়ে গোটলৈ যোগান ধৰিব। আৰু তাৰপিছতে আছে যে আমাৰ গোটবিলাকৰ যিখিনি সদস্য, এই সদস্যখিনি আমাৰ খুব ওচৰ পাজৰৰ হ'ব লাগে, নহয় একদম ঘৰৰ কাষৰ। মই চিঞৰি দিলে যাতে বাকীসকল সদস্যই শুনি পায়, নহয় জানো? যিহেতু আমাৰ এটা নিয়ম আছে যে প্ৰতি মাহত 1খনকৈ সভা পাতিব লাগে, নালাগে জানো? প্ৰতি মাহত 1খনকৈ সভা পাতিব লাগে। সেই সভাখনত গোটৰ সকলো কথা পাতিব লাগে, গোটৰ মাহেকীয়া বৰঙণি জমা দিব লাগে, আৰু কোনোবাই ঋণ ল'ব নেকি এনেধৰণৰ, এতিয়া যিহেতু ঋণৰ কথা অহা নাই, গতিকে আমি মিটিংখন পাতি গোটৰ পইচাটো জমা কৰিব লাগে, আৰু সকলোৱে অন্যান্য ধৰণৰ কথাও আমি পাতিব পাৰোঁ, যেনে আমাৰ স্বাস্থ্য বিষয়ে কথা, আমাৰ কাষত এখন স্কুল আছে, সেই স্কুলখনলৈ শিক্ষকসকল সময়মতে আহিছেনে নাই, আমাৰ প্ৰচেষ্টা গোটেই সেই কথাবিলাক পাতি, যদি তেখেত শিক্ষকজন সেই স্কুলখনলৈ সময়মতে অহা নাই, তেতিয়াহ'লে আমি শিক্ষকজন অহাৰ ব্যৱস্থা কৰিব পাৰোঁ। তেনেধৰণৰ কথাখিনি আমাৰ মাহেকীয়া সভাখনত আলোচনা হ'ব লাগে। আপোনালোকে কৰিছে নিশ্চয়, সেইখিনি কৰিছে নহয়, খুব ভাল হৈছে। আপোনালোকেতো এতিয়া গোটবিলাকে ঋণ লৈছে নহয়, লৈছে, লৈ পেলাই কি কি কৰিছে? গাহৰি ফাৰ্ম খুলিছে নহয়, কুকুৰা পুহিছে। মই আপোনালোকৰ গাহৰি ফাৰ্ম চাবলৈ যাম, কালিলৈ গৈ আছোঁ, নতুবা আজি কৰ্মশালা শেষত আপোনালোকৰ গাহৰি ফাৰ্ম চাবলৈ যাম। ঠিক আছে, গতিকে আমি আমাৰ চেনিটেশ্যন মানে আমাৰ যিটো অনাময় ব্যৱস্থা, ইয়াৰ ওপৰতো আমি আলোচনা কৰিম। আমি মই এঠাইত এটা ট্ৰেইনিং লৈছিলোঁ যে মানে কেঁচা মানে লেট্ৰিন এটা কেনেদৰে বনাব পাৰি, পকা লেট্ৰিন এটা আমি সহজে বনাব নোৱাৰোঁ নহয়নে, গতিকে আমি কেঁচা লেট্ৰিন এটা কেনেকৈ সহজতে খুব কম সময়ৰ ভিতৰতে বনাব পাৰোঁ তাৰ ওপৰত, গতিকে মই আপোনালোকক সেই কথাখিনি ভালদৰে ক'ম, আপোনালোকে সেইখিনি কৰিব। পানী চানীবোৰ পানীবোৰ আমি ফিল্টাৰ কৰি খাব লাগে, বেয়া পানী খাব নালাগে, আপোনালোকৰতো চাগে নদীৰ পানী খায় ইয়াতে, হয় নাই? গতিকে নদীৰ পানীবিলাক যদিও নদীৰ পানী হয়, আমি সেইবিলাক ভালদৰে
পরিষ্কার করে ফিল্টার করে খাব লাগে মই আপনাদের সেটাও কম ফিল্টার টু মানে কেনেদরে ফিল্টার বনায় পেলে পানি ফিল্টার করব পড়া যায় এতিয়া মই অল্পমান কিতাব লই আইছো আপনাদের মই এখন এখন কই দিম খুব কম কিতাব তথাপি দিছো এখন হইছে দুর্যোগ আর ইয়ার ব্যবস্থাপনা আর আপনার গোটত নিশ্চয় নিরক্ষর যদি থাকে স্বাক্ষর করব ইয়াতে আর দুখান কিতাব আছে এখন আপনি সর সর গোষ্ঠী উপগোষ্ঠীর বৈচিত্র্যময় কলাকৃষ্টির অবদানত গড় লৈ উঠিছে বৃহৎ অসমীয়া জাতি কিন্তু গোষ্ঠীসমূহে কেতিয়াও নিজৰ সত্তা পাহৰি যোৱা নাই মিচিং জনগোষ্ঠীৰ পৰম্পৰাগত পানীয় হ'ল ছাই মদ বিজ্ঞানসন্মত বিশ্লেষণ আৰু থলুৱা বাতাৱৰণৰ দিশৰ পৰাও গম পোৱা গৈছে যে আমাৰ খাদ্যৰ কেইবাটাও প্ৰয়োজনীয় উপাদান এই ছাই মদত পোৱা যায় মিচিং কৃষ্টি সংস্কৃতিৰ অনেক উৎসৱ পাৰ্বণৰ লগত ছাই মদৰ সম্বন্ধ পোৱা যায় ঠিক সেইদৰে গাহৰি পালন কৰাটো মিচিং লোকৰ পুৰাতন পৰম্পৰা নতুন যুগৰ আৰ্হিত অধিক লাভৱান হ'ব পৰাকৈ কেনেকৈ পশুপালন কৰা হয় সেই আটাইবোৰ দিশকে আমাৰ গণচেতনা কেন্দ্ৰসমূহে সাঙুৰি লৈছে ব্যক্তিগত আৰু ৰাজহুৱা খণ্ডত প্ৰচেষ্টা গোটৰ পৰা ঋণ আগবঢ়োৱা হৈছে বিনা পানীৰ প্ৰতিশ্ৰুতি অনুসৰি তেওঁ ৰেণু দলৰ সৈতে গাহৰি পাম চাবলৈ গৈ বহুতো দিহা পৰামৰ্শ আগবঢ়ায় দুদিন গাঁৱত ঘূৰি পকি বিনা পানীয়ে লক্ষ্য কৰিলে যে ৰাইজৰ স্বাস্থ্য আৰু অনাময় ব্যৱস্থা বৰ পুতৌ লগা প্ৰচেষ্টাৰ এক মূল লক্ষ্য হ'ল স্বাস্থ্যসন্মত অনাময় ব্যৱস্থা আৰু খোৱা পানীৰ সুব্যৱস্থা কৰা অকনো সময় অপচয় নকৰাকৈ তেওঁ ৰাইজৰ ঘৰে ঘৰে গৈ জনমত গঠন কৰি কম খৰচী পায়খানা নিৰ্মাণৰ বাবে উঠি পৰি লাগে গাঁৱতে পোৱা সামগ্ৰীৰ সহায়ত বাৰীৰ চুকত তেওঁ এনে পায়খানা নিৰ্মাণ কৰোৱাই সকলোৰে মাজত সজাগতাৰ সৃষ্টি কৰে বাইদেউতে কথাখিনি শুনিছে বাইদেউ কৈছে নহয় আমি তাৰোপৰি কি কৰিব মানে আমাৰ যদি যিহেতু প্ৰচেষ্টা গোট আছে আছে নাই বাৰু আছে ন আমি সকলোৱে প্ৰচেষ্টাৰ সদস্য ন গতিকে প্ৰচেষ্টাৰ সদস্য যেতিয়া আমি প্ৰচেষ্টাৰ মানে যিখিনি যিদিনাখনি আমাৰ মিটিং হয় এখন মাহেকীয়া সভা নহয় জানো আমি সকলোৱে এনেকে বহোঁ ওপৰত ধুনীয়াকে এখন আপোনালোকৰ এইখিনিটো নিজৰে বাঁহ থাকে ন বাঁহ কাটিলে বাঁহ কাটি ধুনীয়াকে চাঙি এখন বনাই ওপৰত দিলে তাৰ ওপৰত মাটি দি দিলে তেতিয়া অন্ততঃ গোন্ধটো বাহিৰলৈ বেছিকে নাযাব নহয় তাৰপিছতে আপোনালোকে ঘৰতে বাঁহ আছে বাঁহ দি পেলাই ধুনীয়াকৈ এটা বেৰ দি পেলাই চাৰিখন বেৰ দি দিব সৰুকৈ তাৰপিছত ওপৰত এখন চালি দি দিব তাৰপিছত হৈ গ'ল লেট্ৰিন
ও জামিতি এই ফেলেয়া এই জেঠনৰ কবিতা ওলাইছে অ কবিতা অ নবহাক্ষ এই সস্মিতাৰ দলৰ কবিতা হয় নেকি সসুন ছা জ্ঞান বিজ্ঞান কৰিছো অ আই চিনিছো প্ৰচেষ্টা কৰিছো টকা সঞ্চয় কৰিছো এক দুই শিকিছো গোটৰ হিচাপ ৰাখিছো জীয়াঢলৰ ৰাইজৰ পানীৰ উৎস হল নদী। বানপানীৰ সময়ত এই নৈবোৰ ফেনে ফুটুকাৰে উপচি পৰে আৰু গেলা পচা বস্তু মৃত পশুৰ দুৰ্গন্ধময় অৱশেষেৰে পানী ব্যৱহাৰৰ অনুপযোগী হৈ পৰে। এই সমস্যাৰ সমাধান অবিহনে ৰাইজৰ বেমাৰ আজাৰবোৰৰ কেতিয়াও সমাধান হ'ব নোৱাৰে। বিনা পানীয়ে বিভিন্ন উৎসৰ পানীৰ নমুনা সংগ্ৰহ কৰি স্থানীয় জনস্বাস্থ্য কাৰিকৰী কেন্দ্ৰৰ পৰীক্ষাগাৰলৈ পঠোৱাৰ সিদ্ধান্ত লয়। নমস্কাৰ, মই বিনা পানীৰ উদ্যোগ দেখি কেন্দ্ৰৰ বিষয়া কৰ্মচাৰীসকলো অনুপ্ৰাণিত হয় আৰু সকলো ধৰণৰ পুস্তিকা পোষ্টাৰ পৰিশোধনৰ সামগ্ৰী আদি প্ৰেৰণ কৰি ৰাইজলৈ সহায়ৰ হাত আগবঢ়ায়। কিছুমান সাৱধান বাণীৰ পৰা এনেকৈ মানুহক ৰাইজক আমি দি দিওঁ যাতে সকলোৱে সাৱধানটো ল'ব পাৰে আৰু জাষ্ট আপোনাক মই অলপ দিছোঁ আৰু আপুনি গাঁৱৰ মানুহক বুজাই দিব আৰু মানে সেই বানপীড়িত ৰাইজলৈ বহাৰি বুলি খোৱা পানীটো কেনেকৈ তাৰমানে খাব পাৰি আৰু তাৰমানে আমাৰ বস্তু আছে সেইখিনি আপুনি ৰাইজক পাৰিলে দি দিব বুজাই দিব আৰু হা আমাৰ অফিচৰ ফালৰ পৰা ঠিক তেনেকৈ আমাক দিছে আৰু বিনা পানীৰ কষ্ট অথলে নগ'ল। কম সময়ৰ ভিতৰতে মহিলাসকলে ঘৰতে নিৰ্মাণ কৰা সহজলভ্য ফিল্টাৰ তৈয়াৰ কৰি ল'বলৈ সক্ষম হয় আৰু পানী পৰিষ্কাৰ কৰিহে খাবলৈ আৰম্ভ কৰে। জীয়াঢলৰ সুস্বাস্থ্যৰ পথত নিঃসন্দেহে এয়া এক বলিষ্ঠ পদক্ষেপ। আজিও ভাৰতীয় গ্ৰাম্য জীৱনত ছোৱালী বা কন্যা সন্তানৰ গুৰুত্ব যথেষ্ট কম।
বীণাপাণী বৰ্মনে জিয়াধল পঞ্চায়তৰ গণচেতনা কেন্দ্ৰৰ মাধ্যমেৰে সেই অসমতা বহু পৰিমাণে দূৰ কৰি এক নতুন কৰ্মক্ষেত্ৰলৈ ওলাই যায়। আজি জিয়াধলৰ ছোৱালী নিয়মিতভাৱে পঢ়াশালীলৈ যায়। তেওঁলোকেও সমাজত নিজকে প্ৰতিষ্ঠা কৰাৰ স্বপ্ন দেখে। Oh,